চোৱা, সকলোৰে এদিন নহয় এদিন বিয়া হ'বই। ছোৱালীবোৰে নিজৰ ঘৰখন এৰি আন এখন ঘৰলৈ ওলাই যাবই লাগিব, আঁকোৱালি ল'বই লাগিব সেই নতুন ঘৰখনক। কিন্তু তাৰ বাবে যদি মনটোক তুমি এতিয়াৰ পৰাই বেয়া কৰি থাকা, তেনেহ'লে নতুন ঘৰখনত দেখোন তুমি সহজেই হ'ব নোৱাৰিব। যেতিয়া তাইক ক'ব গ'লোঁ, তাইচোন বিয়াই ঠিক হ'ল। আহোঁ দিয়া। ক'ত যায় বৰদেউতা? যাওঁ দিয়া, আজিৰ পৰা ইয়ালৈ নাহোঁ, ঘৰতে অকলে থাকিম। মাজনী ৰচোন, ৰ, তোলৈ বস্তু এটা আছে, লৈ যা। দিগা নহয় পিছফালৰ পৰা মাতি কোৱা কি হ'ল, মোৰ দেৰি হৈছে। এইটো ল। কি এইটো? অংশুমানে দি গৈছে, আজি ৰাতিপুৱা আহিছিল, পঢ়ি থকা কাৰণে ডিষ্টাৰ্ব কৰিবলৈ মন নকৰিলে, মোৰ হাততে দি গৈছে। কি কৰিম মই এইটো? কি কৰিম, লৈ যা আকৌ। ধুনীয়া পেন এটা আছে, লিখিব পাৰিবি পৰীক্ষাত। মা, মোৰ দহটামান পেন আছে। সেইটো তুমিয়ে ৰাখা। পাপা নাহা কিয়নো? আহা, তই লৈ গ'লেনো কি হয়? মোৰ ছানগ্লাছযোৰ ক'ত আছে হে বিচাৰি নাপালো। এতিয়া ছানগ্লাছ পিন্ধি চাল মাৰিব নালাগে, মোৰ দেৰি হৈছে, ব'লা। এইটো তই লৈ যাবি নে ঘূৰাই দিম? কিনো এইটো? চোৱা না পাপা, এইটো বোলে ৰাতিপুৱা দি থৈ গৈছে, ভাল পেন এটা আছে, মায়ে মোক নিবলৈ জোৰ কৰি আছে। কোনে দি গ'লনো? অংশুমানে দি গৈছে, নিনিলে বেয়া নাপাবনে কওকচোন। তুমিও যে মানুহ আৰু, দিয়া মোকে দিয়া, দিয়া আকৌ। ব'লা মাজনী, ব'লা মাজনী। বিষ্টপ লাখ, ভালকৈ পৰীক্ষা দিবি, বেলেগক কি লিখিছ নেদেখুৱাবি। হ'ব মা, ব'লা পাপা। ব'লা ব'লা। হ'ব, ইমান হুলস্থুল কি হয়? ফাট। হ'ব দে। তোমালোকে নিজৰ নিজৰ বেগবিলাক ইয়াত থোৱা। ক'ত বহিছ? এইটো মোৰ নাম্বাৰ। মোৰটো ক'ত? সেইটো কি? এই তই পাৰিবনে? মই কিন্তু একো পৰা নাই দেই। Silent, please. ওই কুঞ্জন, রাখ। শুনা, ইয়াক দেখিছিল নেকি? আহি পোৱা নাই নেকি? তোচোন ইমান দেৰিলৈকে অহা নাই, ফোন কৰিছিল নেকি? চাইলেণ্ট প্লিজ। প্ৰিয়া লোৱা, আৰমান ক'ত গ'ল? ছাৰ আহিব চাগে, দেৰি হৈছে। আহিব ন?
দেখিছ? এনেও পরীক্ষার আগদিনা খবর লোবলে অহাতো কোনো যুক্তিসঙ্গত কথা নহয়। আরে হবলগিয়া ঘৈণীয়েকর পরীক্ষার খবর লোবলৈ নাহিবলৈ সকলোকে কি আপোনাৰ নিচিনা বুলি ভাবিছে নেকি? হে ভগবান, তুমি সবকে মোৰ লগত কিয় তুলনা কৰা কোৱাচোন? কালি কিন্তু বৰ ধুনীয়া গহনাৰ সেট দুটা অৰ্ডাৰ দিয়া হল। অৰ্ডাৰ দিলা মানে কিনি অনা নাই জানো? টোটেল চাৰিটা সেট, আমি দুটা দিম, সিহঁতৰ পিনৰ পৰা দুটা দৰা বৰণৰ আঙুঠি আৰু এডাল দৰাৰ বাবে চেইন, আৰু মোৰ বাবে এযোৰ কাণফুলি বনাব দিছো। আমার সেট দুটা কেটলগ চাই বনাব দিছো, অলপ বেলেগ ডিজাইনৰ। আৰু বিয়াৰ বাবে একো নললা? নাই লোৱা। যোৱাবাৰ বাৰ্থডে দেখোন আপুনি এটা তাইক সেট দিছিলে। হলেও বিয়া বুলি তাই আহিব বিচাৰিছে, ফোন কৰিছে। অলপ দিন থাকিব দিয়ক, ইয়াত একো কাম নাই। মিছা মিছি প্ৰিয়াক আহি ডিষ্টাৰ্ব কৰিব। প্ৰথমতে পঠিয়াব নোখোজা ছোৱালীজনী আহিব বিচাৰিছে, তুমি মানা কৰিছ যে, কাৰণটো কি? এনেও তাই বেয়া পাইছে তাইক নোসোধাকে বিয়াখন ঠিক কৰাৰ বাবে। ই তাইক আকৌ কিয় সুধিব লাগে? দেখা নাই ইয়ার খবর পালি নে কিবা কুনার মান? হ্যাঁ নাই পা। এই কি চাইছ? তাই চাচুন। হয় দে, ইনু আজি পরীক্ষা দিব কিয় নাহিল?